নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ নতুনকৈ চাকৰি মুকলি কৰা হৈছে। চতুৰ্থ বৰ্গ আৰু তৃতীয় বৰ্গৰ পদ খালী কৰা হৈছে। দৰমহা চাব গ'লে যথেষ্ট ভাল দৰমহা, 12-26,000 টকালৈকে আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। শিক্ষা চাব গ'লে যিসকলে মাত্ৰ 8 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব, আৰু যদি আপোনালোকে ডিগ্ৰীও কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকৰ বাবেও পদ আছে। আপুনিও এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। বয়স পাৰিব আপোনালোকে 18-40ৰ ভিতৰত আপোনালোকৰ বয়স হ'ব লাগিব, আৰু ইয়াতে এপ্লাই কৰিলে বন্ধু বান্ধৱীসকল 1 টকাও আবেদন মাচুল দিব নালাগে। 15 নৱেম্বৰলৈকে চলি থাকিব ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি। ইয়াৰ আগতে আপোনালোকে এইসমূহ বস্তুত আবেদন কৰি ল'ব লাগিব। সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক এই ভিডিঅ'টোতে ষ্টেপ বাই ষ্টেপ জনাই দিয়া হ'ব। কেনেকৈ এপ্লাই কৰিব, কি কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ ডিটেইলছখিনি এই ভিডিঅ'টোতে গম পাব। অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকে অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব। বন্ধু বান্ধৱীসকল, এই পেজখনৰ লিংক বাৰু মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে দি দিম। তাতে ক্লিক কৰি ডাইৰেক্ট আপোনালোকে এই পেজখনলৈ আহি যাব পাৰে, নাইবা আপোনালোকে গুগল নাইবা ক্ৰমত ভিজিট কৰিব সহায়ক অসম .in নাইবা .com ভিজিট কৰিলেও আপোনালোকে ইয়াৰে ফুল ইনফৰ্মেশ্যনটো চাব পাৰিব। তো এই এডভাৰ্টাইজমেণ্টটো ক'ৰ পৰা আহিছে তলতে গোটেইখিনি উল্লেখ কৰা আছে। তাৰ আগতে বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এতিয়াও আমাৰ হোৱাটছআপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হৈ লোৱা নাই, জইন হৈ ল'ব। নতুন নতুন চৰকাৰী চাকৰি ইনফৰ্মেশ্যনবোৰ লগতে যি কে মক টেষ্ট PDF এইবোৰ আপোনালোকে ফ্ৰীতে পাই থাকিব। তো এই এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল ডিষ্ট্ৰিক্ট এণ্ড ছেকশ্যন দা চিৰাং তৰফৰ পৰা আহিছে ইয়াৰে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো। তলতে দিয়া আছে পোষ্টসমূহৰ নাম। প্ৰথম যিটো পোষ্ট, প্ৰথম বস্তুৰ নাম হৈছে টেকনিকেল এছিষ্টেণ্ট। ইয়াৰ বাবে নঙা পোষ্ট মুকলি কৰা হৈছে 1টা। দৰমহা চাব গ'লে 26,000 টকা আপোনালোকক প্ৰতি মাহে প্ৰদান কৰা হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে এই পোষ্টটোৰ বাবে অকণমান হাই কোৱালিফিকেশ্যন বিচৰা হৈছে, যদি আছে আপোনালোকে চাই ল'ব। 2 নম্বৰ পোষ্টটো ডাইৰেক্ট মই উল্লেখ কৰি দিছোঁ। 2 নম্বৰ পোষ্টটোৰ নাম হৈছে ষ্টেনোগ্ৰাফাৰ। ইয়াতে নঙা পোষ্ট মুকলি কৰা হৈছে 1টা। দৰমহা চাব গ'লে 20,000 টকা পাৰ মান আপোনালোকক প্ৰদান কৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। লগতে বিচৰা হৈছে বন্ধু বান্ধৱীসকল ডিপ্ল'মা ইন ইংলিছ শ্বৰ্ট হেণ্ড, অৰ্থাৎ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব ইংলিছ শ্বৰ্ট হেণ্ডত। 3 নম্বৰ পোষ্টটোৰ নাম হৈছে অফিচ এছিষ্টেণ্ট। ইয়াতে নঙা পোষ্ট মুকলি কৰা হৈছে 1টা। ইয়াৰ বাবে দৰমহা আপোনালোকক দিয়া হ'ব 18,000 টকা প্ৰতি মাহে প্ৰদান কৰিব। ইয়াতে বন্ধু বান্ধৱীসকল আপোনালোকে গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব যিকোনো ইকুইভেলেণ্ট ৰেকগনাইজ বোৰ্ডৰ পৰা। যদি আপুনি ছায়েন্স, কমাৰ্চ নাইবা আৰ্টছৰ পৰা পাছ কৰিছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াৰ লগতে বিচৰা হৈছে 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা। যদি আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মাৰ চাৰ্টিফিকেটখন আছে তেতিয়াহে আপোনালোকে এই যিটো পোষ্ট আছিল, পোষ্টটোৰ নাম আছিল অফিচ এছিষ্টেণ্ট, এই পোষ্টটোত আপুনি এপ্লাই কৰিব পাৰিব। 4 নম্বৰ পোষ্টটোৰ নাম হৈছে ড্ৰাইভাৰ পোষ্ট। ইয়াতে নঙা পোষ্ট মুকলি কৰা হৈছে 1টা। ইয়াৰ বাবে দৰমহা চাব গ'লে 15,000 টকা আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। তো ইয়াতে যিসকলে মাত্ৰ 8 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব 8 পাছৰ পৰা HS পাছলৈকে। আৰু এই ড্ৰাইভাৰ পোষ্টটোত এপ্লাই কৰিলে LMV ড্ৰাইভিং লাইচেঞ্চখন আপোনালোকৰ বাধ্যতামূলক লাগিবই। 5 নম্বৰ পোষ্টটোৰ নাম হৈছে অফিচ পিয়ন। ইয়াতে নৱা পোষ্ট মুকলি কৰা হৈছে 1টা। দৰমহা চাব গ'লে 12,000 টকা আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাব গ'লে মিনিমাম 8 পাছ কৰিলে আপুনি এই পোষ্টটোত এপ্লাই কৰিব পাৰিব। তো ইয়াতে কোনো ধৰণৰ বন্ধু বান্ধৱীসকল এক্সপিৰিয়েঞ্চ নাইবা ড্ৰাইভিং লাইচেঞ্চ এনেকুৱা ধৰণৰ কোনো বিচৰা নাই। যদি আপুনি চিম্পল 8 পাছ কৰিছে এই অফিচ পিয়ন পোষ্টটোত এপ্লাই কৰিব পাৰিব। বয়সৰ সীমা চাব গ'লে মিনিমাম বয়স আপোনালোকৰ 18 বছৰ হ'বই লাগিব, আৰু মেক্সিমাম বয়স 40 বছৰৰ ওপৰত হ'ব নালাগিব। ইয়াতে এপ্লাই কৰিলে আপোনালোকে এজন ভাৰতীয় নাগৰিক হ'ব লাগিব, তেতিয়াহে এই বস্তুত এপ্লাই কৰিব পাৰিব। ইয়াতে এপ্লাই কৰিলে মন দিব আপোনালোকৰ কি কি কোৱালিফিকেশ্যন লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন, এজ প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, আৰু আপোনালোকে যদি ড্ৰাইভাৰ পোষ্টটোত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চখন লাগিব, 3 কপি পাছপৰ্ট চাইজ ফটো লাগিব, আপুনি ছিগনেচাৰ কৰিব লাগিব। তাৰপিছত আপোনালোকে এই এড্ৰেছটোত আপোনালোকৰ সকলোবোৰ ডকুমেণ্টছখিনি চেণ্ড কৰি দিব লাগিব। আৰু আপোনালোকে যিটো পোষ্টত এপ্লাই কৰে সেই পোষ্টটোৰ ওপৰৰ এনভেলপটোত আপোনালোকে লিখি দিব যে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পিয়ন, নাইবা যিটো পোষ্টত আপুনি এপ্লাই কৰে সেই পোষ্টটোৰ নামটো ওপৰৰ এনভেলপটোত আপোনালোকে উল্লেখ কৰি নিশ্চয় দিব। ইয়াৰে অন্তিম তাৰিখটো গমেই পালে বন্ধু বান্ধৱীসকল 15 নৱেম্বৰ 2022লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। তো এইটো দিয়া আছে এড্ৰেছটো বন্ধু বান্ধৱীসকল, আপোনালোকৰ গোটেইখিনি ডকুমেণ্টছ এই এড্ৰেছটোত ছাবমিট কৰিব লাগিব।
দা ডিষ্ট্ৰিক্ট এণ্ড ছেকশ্যন যা চিৰাং কাজলগাঁও পোষ্ট অফিচ কাজলগাঁও চিৰাং পিন নং দিয়া আছে 783385 বিটিআর অসম এই এড্ৰেছটোত আপুনি 15 নৱেম্বৰ 2022 আগত যাই পোৱাকৈ এই এড্ৰেছটোত আপোনালোকৰ গোটেইখিনি ডকুমেণ্ট ছাবমিট কৰিব লাগিব তো তলতে দিয়া আছে বন্ধু বান্ধৱীসকল ইয়াৰে অফিচিয়েল লিংকসমূহ যদি আপুনি এডভাৰ্টাইজমেণ্টখন এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে যিটো ক্লিক ইয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপুনি অফিচিয়েল এডভাৰ্টাইজমেণ্টখন এবাৰ চাই ল'ব আৰু যিখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম প্ৰয়োজন হ'ব সেই ফৰ্মখন আপোনালোকে যিটো ক্লিক ইয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে ফৰ্মখন ডাউনলোড কৰিব পাৰিব অফিচিয়েল ৱেবছাইট লিংক দিয়া আছে যদি আপুনি ভিজিট কৰিব বিচাৰে ভিজিট কৰিব পাৰে তো ভিডিঅ'টোত যাচে তাহোঁ ইনফৰ্মেশ্যন আছিল বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কৰিব আৰু এনেকুৱা ধৰণৰ জব আপডেটবোৰ পাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব পুনৰ লগ পাম আপোনালোকক অন্য এটি জব সম্বন্ধীয় ভিডিঅ'ৰ সৈতে আজিলৈ বাই জয় আই অসম